নমস্কাৰ এইচএছ পৰীক্ষাৰ্থীসকল তোমালোকৰ 14 তাৰিখৰ অসমীয়া পৰীক্ষাৰ বাবে যি টেনচন হৈ আছে বৰ্তমান সেই টেনচন দূৰ হৈ গল বুলি ধৰি লোৱা কিয়নো মই হেক মিনিটৰ প্ৰস্তুতি হিচাপে বিগত 5টা বৰ্ষৰ এইচএছ পেপাৰ আৰু এইবাৰৰ 10খন জিলাৰ টেষ্ট পেপাৰ এনালাইসিস কৰি আৰু এসেবৰ ব্লুপ্ৰিন্ট ফলো কৰি পিনে এখন মক পেপাৰ প্ৰস্তুত কৰিছো এই পেপাৰখনে তোমালোকক নিশ্চিতভাৱে 70+ নম্বৰ পোৱাত সহায় কৰিব পেপাৰখন তোমালোকে মন দি চাবা এই পেপাৰখন এইচএছ ফাইনেল পৰীক্ষাৰ পেপাৰৰ দৰে প্ৰস্তুত কৰি উলিয়াইছো যদিও এইখন এখন মক পেপাৰ হয় ইয়াত প্ৰথমতে গদ্য সেকশনত 1 নম্বৰীয়া প্ৰশ্ন যিকোনো 7টা কৰিব দিছে ইয়াত ক প্ৰশ্নত সুধিছে যে লক্ষ্মীনাথ বেজবৰুৱাৰ শ্ৰীকৃষ্ণ কথা কি বিষয়ক ৰচনা এতিয়া তোমালোকে জানা যে শ্ৰীকৃষ্ণ কথা হৈছে এখন তত্ত্বমূলক ৰচনা বা এনে ধৰণৰ আহিব পাৰে শ্ৰীকৃষ্ণ কথা গ্ৰন্থখন কাৰ ৰচনা আৰু এই প্ৰশ্নটি তোমালোকৰ মোৰ মাতৃমুখ দৰ্শন পাঠটিৰ পৰা কাটিছে আৰু এটা কথা মন কৰিবা তোমালোকে যেতিয়া পৰীক্ষাত প্ৰশ্ন উত্তৰ লিখিবা যেহেতু অসমীয়া পৰীক্ষাত বহু আমি লিখিবলগীয়া হয় সেই কাৰণে তোমালোকে প্ৰশ্নটো লিখোতে সদায় পোনপটীয়াকৈ লিখিবা যেনেকৈ এই প্ৰশ্নটোত লক্ষ্মীনাথ বেজবৰুৱা শ্ৰীকৃষ্ণ কথা কি বিষয়ক গ্ৰন্থ তোমালোকে ডাইৰেক্ট লিখিবা তেওঁ এখন হৈছে এখন তত্ত্বমূলক গ্ৰন্থ ৰচনা বা গ্ৰন্থ এনেকৈ লিখিবা তাৰ পিছৰ প্ৰশ্নটো আনন্দৰাম বৰুৱাই লৰাকালতে কণ্ঠস্থ কৰা গ্ৰন্থখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে অমৰকোষ তাৰ পিছৰ প্ৰশ্ন এনকাৰ্ডেনৰ অনুবাদ কৰাকীৰ নাম লিখা আৰু ইয়াৰ উত্তৰটো হৈছে উপেন্দ্ৰ চন্দ্ৰ লেখাৰু তাৰ পিছৰ প্ৰশ্ন শিলভদ্ৰৰ প্ৰথম গল্প সংকলনটিৰ নাম কি আৰু ইয়াৰ উত্তৰটো হৈছে বাস্তৱ আৰু এই প্ৰশ্নটো তোমালোকৰ চিঠি নামৰ যিটো গদ্য আছে তাৰ পৰা দিয়া হৈছে তাৰ পিছৰ প্ৰশ্নটো হস্তিবিদ্যানব সাৰ সংগ্ৰহ পুথিখন কোনে ৰচনা কৰিছিল আৰু ইয়াৰ উত্তৰটো হ'ব সুকুমাৰ বৰকাইতে ৰচনা কৰিছিল মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন তাৰ পিছৰ প্ৰশ্নটো বসন্ত ৰোগ হোৱাৰ বিজ্ঞানসন্মত কাৰণ কি আৰু ইয়াৰ উত্তৰ হ'ল ভাইৰাছ বা বীজাণুৰ আক্ৰমণ এনেকৈ তোমালোকে পৰীক্ষা লিখোতে পোনপটীয়াকৈ লিখিবা কেতিয়াও গোটেই প্ৰশ্নটো আকৌ লিখিবলৈ নাযাবা যে বসন্ত ৰোগ হোৱাৰ বিজ্ঞানসন্মত কাৰণ হ'ল ভাইৰাছ বা বীজাণুৰ আক্ৰমণ এনেকৈ নিলিখিবা কাৰণ এনেকৈ লিখিলে তোমালোকৰ বাকিৰ প্ৰশ্নবোৰ কৰিবলৈ তোমালোকৰ কি নাথাকিব সময় নাথাকিবকৈ তাৰ পিছৰ প্ৰশ্ন অসমীয়া সিনেমাৰ জনক বুলি কাক কোৱা হয় উত্তৰ জ্যোতিপ্ৰসাদ আগৰৱালা তাৰ পিছৰ প্ৰশ্ন উপকল্প শব্দটোৰ অৰ্থ লিখা আৰু ইয়াৰ অৰ্থটো হৈছে উপবিধি বা নিয়মৰ লেখিয়া এতিয়া আহো আমি 2 নম্বৰীয়া প্ৰশ্নাৱলীলৈ প্ৰথম প্ৰশ্নটো মোৰ মাতৃমুখ দৰ্শনৰ পৰা দিয়া হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ গুৱাহাটীক ভাল লগাৰ দুটা কাৰণ লিখা ইয়াৰ প্ৰথমটো হৈছে ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য আৰু আনটো হৈছে ইয়াৰ প্ৰাচীন জ্ঞান গৌৰৱৰ গৰিমা তাৰ পিছৰ প্ৰশ্নটো কথা কবিতাৰ দুটা বৈশিষ্ট্য লিখা প্ৰথমটো হৈছে ই গদ্যত ৰচিত কিন্তু ভাৱ কবিতা সুলভ সেকেন্ডটো হৈছে ইয়াত চিত্ৰধৰ্মিতা আৰু ৰূপকৰ ব্যৱহাৰ থাকে এনেকৈ যদি তোমালোকে লিখি দিয়া তেতিয়া 2 মাৰ্কস পাই যাবা তাৰ পিছৰ প্ৰশ্নটো আনন্দৰাম বৰুৱাৰ মতে কৰ্মৰ স্বৰূপ কি আৰু ইয়াৰ উত্তৰটো হ'ব আনন্দৰাম বৰুৱাৰ মতে কৰ্মৰ স্বৰূপ হ'ল কৰ্মই জীৱন আৰু কৰ্মহীনতাই প্ৰকৃত মৃত্যু স্বৰূপ তাৰ পিছৰ প্ৰশ্নটো চুটি গল্পৰ দুটা প্ৰধান বৈশিষ্ট্য উল্লেখ কৰা প্ৰথমটো হ'ব চুটি গল্পৰ আৰম্ভণি আকস্মিক আৰু সমাপ্তি নাটকীয় তাৰ পিছত তোমালোকে লিখিব পাৰা চুটি গল্পত কাল্পনিক কথাৰ সমাহাৰ ঘটা দেখা যায় এনেকৈ লিখিব পাৰিবা তোমালোকে আৰু এটা কথা মন কৰিবা পৰীক্ষা যেহেতু তোমালোকৰ প্ৰত্যেকটো কুৱেশ্যনৰ কি দিয়া হয় ইয়াত তোমালোকৰ যেনেকৈ 7টা কুৱেশ্যন দিছে 7টা কৰিবলৈ দিছে কিন্তু 8টা দিছে তোমালোকে চাবা যে কোন কেইটা কুৱেশ্যন কৰিলে কম কথাত আমি উত্তৰখিনি কৰিব পাৰো তেতিয়া তোমালোকৰ সময় মিলোৱাৰ ক্ষেত্ৰত বহুখিনি সহায়ক হ'ব ইয়াৰ পিছৰ প্ৰশ্ন বৰ্তমান সময়ত চিঠিৰ প্ৰাসংগিকতা কমি যোৱাৰ মূল কাৰণ কি উত্তৰটো হ'ব বিজ্ঞান প্ৰযুক্তিৰ দ্ৰুত বিকাশ আৰু ইন্টাৰনেট মোবাইল ফোন আদিৰ দৰে যোগাযোগ মাধ্যমৰ জনপ্ৰিয়তাৰ বাবে বৰ্তমান সময়ত চিঠিৰ প্ৰাসংগিকতা কমি গৈছে তাৰ পিছৰ প্ৰশ্ন বৈজ্ঞানিক মানসিকতা বুলিলে কি বুজা উত্তৰটো হ'ব যুক্তিৰে বিচাৰ বিশ্লেষণ কৰি কোনো এটা বিষয় গ্ৰহণ বা বৰ্জন কৰিব পৰা মানসিক শক্তিয়ে হ'ল বৈজ্ঞানিক মানসিকতা এনেকৈ লিখি দিবা 2 মাৰ্কস পাই যাবা তাৰ পিছৰ প্ৰশ্নটো মোস্ট ইম্পৰ্টেন্ট কুৱেশ্চন এৰাবাটৰ সুৰ ছবিখনত কণ্ঠদান কৰা ভাৰতীয় দুগৰাকী সংগীত প্ৰতিভাধৰৰ নাম লিখা আৰু ইয়াৰ যিটো উত্তৰ সেই উত্তৰটো হ'ব লতা মংগেশকাৰ আৰু হেমন্ত মুখোপাধ্যায় তাৰ পিছৰ প্ৰশ্ন শ্ৰদ্ধয়া দেয়ম আৰু অশ্ৰদ্ধয়া অদেয়ম এই কথাষাৰিৰ অৰ্থ কি আৰু ইয়াৰ যিটো উত্তৰ সেই উত্তৰটো হ'ব শ্ৰদ্ধাৰে দান কৰিবা আৰু অশ্ৰদ্ধাৰে দান নকৰিবা
তাৰ পিছত 4 মাৰ্কছৰ কুৱেশ্যন থাকিব 3 নম্বৰত যিকোনো এটা কৰিব লাগে তোমালোকে কি কৰিবা এনেকুৱা যেটা কুৱেশ্যন আহিব এতিয়া তোমালোকে যেটো কুৱেশ্যন তোমালোকে পাৰিবা হেতুহে কৰিবা গম পাইছানে আৰু যেটো তোমালোকে ধুনিয়াকে কৰিব পাৰা হেতুহে কৰিবা নহলে খেলিমেলিৰ সৃষ্টি হ'ব ইয়াত দিছে যে আমাৰ বিশ্ব ব্ৰহ্মাণ্ডখনৰ ৰহস্য উদ্ঘাটন কৰা ব্যৱস্থাটোৱে হ'ল বিজ্ঞান এটো বৈজ্ঞানিক মানসিকতাৰ যেটো তোমালোকৰ পাঠ আছে সেই পাঠৰ পৰা দিয়া হৈছে তোমালোকে চাই লবা নহলে তাৰ তলৰ যেটো পাৰা এনেকৈ তোমালোকৰ পৰীক্ষাত আহিব তাৰ পিছত 2 মাৰ্কছৰ কুৱেশ্যন 5 মাৰ্কছৰ কুৱেশ্যন তোমালোকৰ যিকোনো দুটা কৰিবলৈ দিছে আৰু তিনটা কুৱেশ্যন আছে তোমালোকৰ পৰীক্ষাত কিন্তু প্ৰত্যেকটো প্ৰশ্নত এটা বেছিকৈ থাকিব তোমালোকে যেটো পাৰা হেতুহে কৰিবা আৰু কি হ'ব যেটো তোমালোকে পইণ্ট ওয়াইজ লিখিব পাৰা হেতুহে তোমালোকে কৰিবা তেতিয়া কি হ'ব তোমালোকৰ নম্বৰ পাবলৈ বেছি সুবিধা হ'ব কিন্তু হৈছে মগনিয়াৰ পাঠটিৰ মূল কথাখিনি তোমাৰ ভাষাৰে লিখা মগনিয়াৰ পাঠটোৰ পৰা দিয়া হৈছে এটো তোমালোকে চাই লবা তাৰ পিছৰ প্ৰশ্নটো অসমীয়া চলচ্চিত্ৰ জগতলৈ জ্যোতিপ্ৰসাদ আগৰৱালাৰ অৱদান পাঠৰ আধাৰত লিখা ইয়াত তোমালোকে জ্যোতিপ্ৰসাদ আগৰৱালাই যি অৱদান আগবঢ়াইছিলে 1935 চনত প্ৰথম অসমীয়া কথাছবি জয়মতী নিৰ্মাণ কৰিছিলে চলচ্চিত্ৰৰ জগতৰ ভেটি প্ৰতিষ্ঠা কৰিছিলে তাৰ পিছত চিত্ৰবন ষ্টুডিও স্থাপন কৰিছিলে নিজে সংগীত পৰিচালনা কৰিছিলে দ্বিতীয় ছবি ইন্দ্ৰমালতী ব্যৱসায়িকভাৱে সফল হৈছিলে আৰু সেইভাবে তেখেতক অসমীয়া চিনেমাৰ জনক বুলি কোৱা হৈছিল এই গোটেই কথাখিনি তোমালোকে সজাই পৰাৰ 5 নম্বৰীয়া কুৱেশ্যনৰ কাৰণে যিমান লিখিব লাগে সিমানখিনি তোমালোকে লিখিবা তাৰ পিছৰ প্ৰশ্নটো চোৱা ঔপনিষদৰ যুগত শিক্ষা সমাপ্ত কৰি গাৰ্হস্থ্য জীৱনত প্ৰৱেশ কৰিব খোজা শিক্ষাৰ্থীক গুৰুৱে কি উপদেশ দিছিল যেটো প্ৰশ্ন দেখিছানে এনেকুৱা প্ৰশ্নবোৰত তোমালোকৰ নম্বৰ পাবলৈ সুবিধা হয় কিয়নো তোমালোকক কি উপদেশ দিছিল সেই উপদেশ কেইটা যদি তোমালোকে পইণ্ট ওয়াইজত লিখি দিয়া তেতিয়া তোমালোকৰ নম্বৰ কাটিবলৈ নাথাকে সেই কাৰণে তোমালোকে যিমান পাৰা যদি প্ৰশ্নখনত চাবা যিবোৰ প্ৰশ্ন তোমালোকে পইণ্ট ওয়াইজ লিখিব পাৰা সেই প্ৰশ্নবোৰ কৰাতহে তোমালোকে বেছিকৈ গুৰুত্ব প্ৰদান কৰিবা তাৰ পিছত তোমালোকৰ পদ্য সেকশনত দিয়া আছে যিকোনো 5টা কৰিব লাগে প্ৰথম প্ৰশ্নটো হৈছে মাধৱদেৱৰ মাধৱদেৱে ৰামায়ণৰ কোনটো কাণ্ড ভাঙনি কৰিছিল আৰু যেটো ইয়াৰ উত্তৰ সেই উত্তৰটো হ'ব আদিকাণ্ড তাৰ পিছৰ প্ৰশ্ন পূজাৰ 16 বিধ উপকৰণক এটা শব্দত কি বুলি কোৱা হয় আৰু ইয়াৰ উত্তৰটো হ'ব 16 খোপচাৰ বুলি কোৱা হয় তাৰ পিছৰ প্ৰশ্ন বিশ্ব শিল্পী মহাবিশ্বৰ কবিয়ে কাক বিশ্ব শিল্পী বুলি কৈছে উত্তৰটো হ'ব ভগৱান বা ঈশ্বৰক যেহেতু এই পেপাৰখন মই বহুকেইখন পেপাৰ এনালাইসিস কৰি বনাইছো সেই কাৰণে তোমালোকে এই প্ৰশ্নখিনি মন দি চাবা আৰু প্ৰেক্টিস কৰিবা তাৰ পিছৰ প্ৰশ্ন জাগৃতি কাব্যগ্ৰন্থৰ ৰচক কোন ইয়াৰ উত্তৰ হ'ব নলিনীৱালা দেৱী তাৰ পিছত কাঠমিস্ত্ৰীৰ ঘৰ কবিতাটো প্ৰথম ক'ত প্ৰকাশ হৈছিল ইয়াৰ উত্তৰ হ'ব মিলন আলোচনীত হৈছিল 1939 চনত হৈছিল প্ৰকাশ হৈছিল মনত থবা তাৰ পিছৰ প্ৰশ্ন ৰ'দ জিকিমিকি কাব্যগ্ৰন্থখনৰ ৰচক কোন আৰু ইয়াৰ ৰচক হৈছে নৱকান্ত বৰুৱা মনত থাকিবনে এইখিনি হৈছে তোমালোকৰ শৰ্ট কুৱেশ্যন যিখিনি শৰ্ট কুৱেশ্যন পদ্য সেকশনৰ পৰা এনেকৈ তোমালোকৰ অহা দেখা যাব মানে এইটো সেটতে আহিব এক্সাক্ট এইখিনি আহিব তেনেকুৱা নহয় কিন্তু এনেকুৱা ধৰণে তোমালোকৰ প্ৰশ্নখিনি আহিব তাৰ পিছত পদ্য সেকশনৰ আকৌ 2 মাৰ্কছৰ কুৱেশ্যন থাকিব তলৰ যিকোনো 5টা প্ৰশ্নৰ উত্তৰ লিখা প্ৰথম প্ৰশ্নটো মাধৱদেৱৰ বৰগীতক ভাৰতীয় আন কোন দুগৰাকী কবিৰ গীতৰ লগত তুলনা কৰিব পাৰি আৰু ইয়াৰ উত্তৰটো হ'ব মহাৰাষ্ট্ৰৰ টুকাৰাম আৰু উত্তৰ ভাৰতৰ সুৰদাস এই দুজন ব্যক্তিৰ লগত তুলনা কৰিব পাৰি তাৰ পিছৰ প্ৰশ্নটো সত্য ৰজ আৰু তম গুণ কি ইয়াৰ উত্তৰটো হ'ব সত্য মানে হৈছে জ্ঞান বা সুখ ৰজ মানে হৈছে দুখ বা কৰ্ম আৰু তম মানে হৈছে অজ্ঞান বা মোহ এনেকৈ তোমালোকে লিখিব লাগিব তাৰ পিছৰ প্ৰশ্ন কাঠমিস্ত্ৰীয়ে ৰান্দাৰ হেচাৰে কি গছৰ কাঠক মনুখৰ ৰূপ দিয়ে এইটো এটা মোস্ট ইম্পৰ্টেন্ট কুৱেশ্যন তাত লিখিব লাগিব তোমালোকে পমা তিতাচপা শাল আৰু শিঙৰি গছৰ কাঠ তাৰ নেক্সট কুৱেশ্যন নলিনীৱালা দেৱীয়ে উষা আগমনৰ বৰ্ণনা কেনেদৰে দিছে তাত তোমালোকে লিখিব লাগিব সোণালী সাজ পিন্ধি নিয়ৰৰ মালা গাঁঠি উষাৰ আগমন ঘটা বুলি লেখকে কৈছে এটো কিন্তু এটা ইম্পৰ্টেন্ট কুৱেশ্যন জনতাৰ আহ্বান কবিতাটিত কবিয়ে কাৰ জয়ৰ কথা ঘোষণা কৰিছে ইয়াত তোমালোকে উত্তৰটো লিখিব লাগিব সাধাৰণ শ্ৰমিক কৃষক জনতা আৰু জনতন্ত্ৰৰ জয়ৰ কথা ঘোষণা কৰিছে গণতন্ত্ৰৰ জয়ৰ কথা ঘোষণা কৰিছে এনেকৈ তোমালোকে ধুনীয়াকৈ লিখিব লাগিব পিছৰ প্ৰশ্ন কৰোন্তম কবিতাটিৰ জৰিয়তে কবিৰ পিতৃ-মাতৃৰ স্মৃতি কেনেকৈ জাগ্ৰত হয় তাত তোমালোকে লিখিব লাগিব যে আঘোণৰ পথাৰৰ গোন্ধত দেউতাকৰ আৰু
জাপ ভঙা গামোচাৰ সুবাসত মাকৰ স্মৃতি জাগ্ৰত হয় এনেকৈ তোমালোকে শৰ্টলি লিখিব লাগিব এনে এখিনিমান তোমালোকে কথা লিখি থাকিলে কিন্তু বাকি কুৱেশ্যনৰ কাৰণে তোমালোকৰ সময় মিলাব নোৱাৰিবা এনেকে টু দা পইণ্ট লিখিবা তাৰপিছত কবিতা সেকশনৰ পৰা তোমালোকৰ প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা থাকিব যিকোনো এটা কৰিবলৈ দিব সিদ্ধ মুনিগণে চিন্তিয়া নপাৱে সুহৰি জখুৱা কোলে তাৰপিছত যন্ত্ৰণা মোৰ জিয়াৰ মন্ত্ৰ সেই মন্ত্ৰকে গালো এইকেইটা তোমালোকৰ যি কবিতা আছে সেই কবিতাৰ পৰা উদ্ধৃত কৰা হৈছে এটা প্ৰথমৰ তোমালোকৰ বৰগীতৰ পৰাও দিয়া হৈছে তোমালোকে এইকেইটা কিতাপত চাই যাবা তাৰ পিছৰ প্ৰশ্ন 4 নম্বৰ 3 নম্বৰ কুৱেশ্যন তলৰ যিকোনো দুটা প্ৰশ্নৰ উত্তৰ লিখা বৰগীতসমূহক ডক্টৰ বাণীকান্ত কাকতি আৰু দেবেন্দ্ৰনাথ বেজবৰুৱাই কি বুলি অভিহিত কৰিছে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন দেই এইটো তোমালোকে এইটো চাবা ইয়াৰ যিটো উত্তৰ সেই উত্তৰটো হ'ব ডক্টৰ বাণীকান্ত কাকতিয়ে বৰগীতক নোবেল নাম্বাৰ আৰু দেবেন্দ্ৰনাথ বেজবৰুৱাই কি কৰিছিল হলি সং বুলি অভিহিত কৰিছিল তাৰ পিছত নেক্সট কুৱেশ্যন কবিৰ মতে পৃথিৱীলৈ মানুহ আহিলে কি কি পৰিৱৰ্তন হ'ব এইটো তোমালোকৰ সেই কবিতাৰ পৰা দিয়া হৈছে এইকেইটা তোমালোকে চাবা আঘোণৰ কুঁৱলী কবিতাটিত কবিয়ে দেখা আঘোণৰ পথাৰৰ বৰ্ণনা চাবা মই এইকেইটা কৈ নিদিওঁ তোমালোকে কিতাপখনত চাই ল'বা যিহেতু কৈ দিলে ভিডিঅ'টো দীঘলীয়া হৈ যাব মই শৰ্ট কুৱেশ্যনখিনি তোমালোকক কৈ দিছোঁ তাৰপিছত 9 নম্বৰটো চোৱা নন্দনতাত্ত্বিক মূল্যবোধৰ চাবিকাঠি কি উত্তৰটো হ'ব মনোযোগ তাৰপিছৰ প্ৰশ্ন কৈশোৰকাল আন কি নামেৰে জনা যায় উত্তৰ হ'ব বয়সন্ধিকাল তাৰ পিছৰ প্ৰশ্ন মূল্যবোধৰ ত্ৰিনিটি কি উত্তৰ হ'ব সত্যম শিৱম সুন্দৰম এইটো হ'ব মূল্যবোধৰ ত্ৰিনিটি তাৰ পিছত 10 নম্বৰ কুৱেশ্যন ভাৰতীয় দৰ্শনে মূল্যবোধক কোন চাৰিটা শ্ৰেণীত ভাগ কৰিছে উত্তৰ হ'ব ধৰ্ম অৰ্থ কাম আৰু মুখ্য প্ৰশ্ন মানসিক শক্তি কি উত্তৰ হ'ব কৈশোৰ কালৰ বাবে শিক্ষাৰ্থীক যুক্তিৰে বিচাৰ কৰিব পৰা মানসিক ক্ষমতাই হ'ল মানসিক শক্তি তাৰ পিছৰ কুৱেশ্যনটো চাই থবা তোমালোকে মাধ্যমিক স্তৰৰ পাঠ্যক্ৰমৰ 4টা মৌলিক বিষয় কি কি কিতাপত আছে তোমালোকৰ এইটো চাই থবা তাৰ পিছত 11 নম্বৰ কুৱেশ্যন তলৰ যিকোনো এটা প্ৰশ্নৰ উত্তৰ লিখা ভাৰতীয় দৰ্শনত মূল্যবোধ সম্পৰ্কে চমুকৈ লিখা এইকেইটা তোমালোকৰ শৰ্ট নোট টাইপত লিখিব লাগিব তোমালোকে এইকেইটা কিতাপত চাই থবা তাৰ পিছত এই কুৱেশ্যনটো বাৰে প্ৰতি আহি থাকে তোমালোকৰ এইটো চাই থবা কিশোৰীৰ মনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হ'ল পৰিস্থিতিৰ সংঘাত ব্যাখ্যা কৰা এই প্ৰশ্নটো আহে তোমালোকে এইটো চাই থবা তাৰ পিছত ব্যাকৰণৰ সেকশনলৈ আহো বিভক্তি কাক বোলে ইয়াৰ প্ৰকাৰসমূহ লিখা এনেকৈ তোমালোকৰ বিভক্তিৰ প্ৰশ্ন আহিব পাৰে তোমালোকে উত্তৰ লিখিব লাগিব যে যিবোৰ চিনে শব্দৰ কাৰক বুজাই দিয়ে তাকে বিভক্তি বোলে আৰু বিভক্তি দুই প্ৰকাৰৰ নাম বিভক্তি আৰু বিভক্তি তাৰ পিছত তদ্ধিত প্ৰত্যয়ৰ সংজ্ঞা দি দুটা উদাহৰণ দিয়া উত্তৰ হ'ব নাম শব্দ বা প্ৰাতিপদিকৰ পিছত যোগ হোৱা প্ৰত্যয়ক তদ্ধিত প্ৰত্যয় বোলে উদাহৰণস্বৰূপে ৰণ যোগ কোৱা ৰণুৱা খেতি যোগ ই খেতি এনেকৈ তোমালোকে লিখিব লাগিব তাৰ পিছত তোমালোকে নতুবা অন্যটো কৰিব পাৰা জতুৱা ঠাঁচ বুলিলে কি বুজা দুটা উদাহৰণ দিয়া জতুৱা ঠাঁচৰ এনেকৈ প্ৰশ্ন আহিব পাৰে তোমালোকে এইটো চাই থবা তাৰ পিছত 1 নম্বৰ কুৱেশ্যন এনেকৈ প্ৰত্যয় ভাঙি দিয়া এনেকৈ আহিব পাৰে তোমালোকৰ মগনিয়াৰ কি হ'ব মাগ যোগ অনিয়াৰ কি হ'ব এইটো এটা কীট প্ৰত্যয় খেতিয়ক কি হ'ব খেতি যোগ অক খেতিয়ক এই এটা তদ্ধিত প্ৰত্যয় বিহুৱা বিহু যোগ উৱা এইটো এটা তদ্ধিত প্ৰত্যয় নদীয়াল নদী যোগ আল এইটো তদ্ধিত প্ৰত্যয় বেগাই বেগ যোগ আই এইটো এটা তদ্ধিত প্ৰত্যয় এনেকৈ তোমালোকে এইখিনি কৰিব লাগিব তাৰ পিছত আহিলে জতুৱা ঠাঁচৰ অৰ্থ লিখি বাক্য ৰচনা কৰা এটা বহুত ছাত্ৰ ছাত্ৰীয়ে কি কৰে অৰ্থটো নিলিখে ডাইৰেক্ট বাক্য ৰচনাটো কৰি দিয়ে এনেকুৱা ভুল নকৰিবা এনেকুৱা কৰিলে তোমালোকে 2 নম্বৰত 1 নম্বৰহে পাবা আৰু যেতিয়া বাক্য ৰচনাটো কৰিবা তোমালোকে বাক্য ৰচনাৰ যিটো শব্দ মূল শব্দ সেইটো তলত আন্ডাৰলাইন কৰিবলৈ কেতিয়াও নাপাহৰিবা ইয়াত মই কেইটামান কৈ দিছো চকুৰ মণি অতি মৰমৰ একমাত্ৰ পুত্ৰ সন্তানটি মাক দেউতাকৰ চকুৰ মণি এনেকৈ লিখিব পাৰা তাৰ পিছত নাদৰ ভেকুলী তাত লিখিব পাৰা সীমিত জ্ঞান থকা অৰ্থটো তোমালোকে শব্দ বনাব পাৰা যে বাহিৰৰ জগতখনৰ খবৰ নোলোৱাকৈ থাকিলে নাদৰ ভেকুলী হৈ থাকিব লাগিব এনেকৈ সুন্দৰ বাক্য তোমালোকে কৰিব পাৰা একাদশত বৃহস্পতি অতি ভাল সময় লটাৰীৰ টকা কেইটা পাই হৰেণৰ এতিয়া একাদশত বৃহস্পতি এনেকৈ লিখিবা আৰু যিটো শব্দ থাকিবা শব্দৰ তলত আন্ডাৰলাইন কৰি দিবা তাৰ পিছত হাত দীঘল অৰ্থটো হৈছে প্ৰভাৱশালী মন্ত্ৰীৰ লগত চিনাকি থকাৰ বাবে তাৰ হাতখন বৰ দীঘল এনেকৈ লিখিব পাৰা এনেকৈ ধুনীয়াকৈ তোমালোকে এটা ধুনীয়া বাক্য ৰচনা কৰিবা তেতিয়া সম্পূৰ্ণ নম্বৰ পাবলৈ সক্ষম হ'বা
তাৰপিছত তোমালোকে ৰচনাৰ কাৰণে এইকেইখন চাই থবা তোমালোকৰ তোমাৰ প্ৰিয় সাহিত্যিক ছ'চিয়েল মিডিয়া চাবা অসমৰ প্ৰাকৃতিক গোলকীয় সমস্যা তাৰপিছত প্ৰিয় গায়কো এইবাৰ আহিব পাৰে মই যিহেতু তোমালোকক তোমাৰ প্ৰিয় সাহিত্যিক আৰু ছ'চিয়েল মিডিয়া এই দুইখন ৰচনা তোমালোকক মই মোৰ যি ৰচনাৰ প্লেলিষ্ট আছে সেই প্লেলিষ্টত তোমালোকে পাই যাবা এইকেইখনো তোমালোকে চাই থবা আৰু কাৰোবাক যদি PDF লাগে মোক কমেণ্ট ছেকশ্যনত তলত ডেছক্ৰিপশ্যনত মোৰ লিংকটো থাকিব তাত গৈ পিনে জইন হৈ ল'বা মই PDFটো দি দিম যিহেতু তোমালোকৰ পৰীক্ষালৈ আৰু বেছি সময় নাই সেইকাৰণে তোমালোকে মোবাইলত চাই থকাতকৈ ডাইৰেক্ট PDFত চাই ল'বা যদি তোমালোকে মোৰ ভিডিঅ'টো ভাল পালা তেনেহ'লে লাইক কৰিবা কমেণ্ট কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবা আৰু আগন্তুক যি তোমালোকৰ HS পৰীক্ষা সেই